Namaskar. Mormor Sato Sati Hokol. Moyamor YouTube channel or Jugedi, Tomanokor Abed Harabai Gavazi on part began before class DISO. Aziami, class 9 or at a notun path arm hokori, Tribus. Tribus, eto kitapor page number 138-139 of start is ইয়াত মূলতে এই পাঠটোত আমি ত্ৰিভুজৰ সৰ্বসমতাৰ বিচাৰৰ যিটো চৰ্তসমূহ সেইবিলাক লৈ পেলাই আমি চৰ্তকেইটালৈ যাম আৰু তাৰপিছত আমি জ্যামিতি তাৰ যিটো চলিউশ্যন কৰিব লাগিব তালৈ যাম কিতাপৰ এটা পেজ নম্বৰ 142ত চোৱা 142ত এটা স্বীকাৰ্য দিয়া আছে স্বীকাৰ্যটোত কৈছে মানে সৰ্বসমতা মানে দুটা ত্ৰিভুজ কেতিয়া সৰ্বসম হ'ব পাৰে কন্ডিশন কিটা ইয়াত আমাক স্টেপ বাই স্টেপ দিয়া আছে আমি সেইমতে স্টেপ কিটা ডিসকাশন কৰিম আৰু তাক এপ্লাই কৰি জ্যামিতি বিলাক সলভ কৰিম দা প্ৰথম শিকাজত কৈছে সৰ্বসমতাৰ বাহু কোণ বাহু বিন্দু সেইটো আমি দেখি লওঁ এক নম্বৰটো ত্ৰিভুজৰ ইয়াত অলপ সময়ৰ কাৰণে বস্তু মই লিখি থৈছোঁ ত্ৰিভুজৰ সৰ্ব সমতা ত্ৰিভুজ সৰ্বসমতা এতিয়া এক নম্বৰত কৈছে বাহু কোণ বাহু বিধি বাহু কোণ বাহু বিধি বুলি কৈছে এতিয়া বাহু কোণ বাহু বিধিত আমাক কি বুলি কৈছে দুটা ত্ৰিভুজ সৰ্বসম হ'ব যদি এটাৰ দুটা বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণ আনটো ত্ৰিভুজৰ দুটা বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণৰ সমান আমি এই বস্তুটো ছবিসহ বুজিব লাগিব আমাক কি বুলি ক'লে যে এটা ত্ৰিভুজৰ দুটা বাহু আমি এইখিনিতে এটা ত্ৰিভুজ আকৌ এইটো জিৰ'ৰ পৰা 8 ল'লোঁ আৰু এইটো আমি জিৰ'ৰ পৰা 8 লৈ পেলাই এতিয়া এইটো জানিবা এ বি বাহু আৰু এইটো জানিবা পি কিউ বাহু পি কিউ এতিয়া এ বি বাহুৰ এ বিন্দুক কেন্দ্ৰ কৰিলোঁ আৰু 50 ডিগ্ৰী এংগুল এটা ইয়াত ড্ৰ কৰিলোঁ একেদৰে ইয়াৰ পি কিউ পি বিন্দুক কেন্দ্ৰ কৰি আমি ইয়াতো 50 ডিগ্ৰী এংগুল ড্ৰ কৰিম এতিয়া এই বাহুটো এই বাহুটো আমি জানিবা ল'লো ইয়াতে ইয়াৰ যি ঘটা লৈছো 7 সেন্টিমিটাৰ কোণটো আমি কিমান লৈছো 50 ডিগ্ৰী এইটো হ'ল 8 সেন্টিমিটাৰ এইটো ইঞ্চিত আছে মই লিখোঁতা সেন্টিমিটাৰ বুলি লিখিছোঁ এইটো জানিবা 7 সেন্টিমিটাৰ বা আমি এইটো সেন্টিমিটাৰ স্কেলত লিখিব পাৰোঁ সেন্টিমিটাৰ স্কেলত লিখিলে এইটো 20 সেন্টিমিটাৰ সেন্টিমিটাৰ স্কেলটো লিখোঁ এইটো হ'ল 20 সেন্টিমিটাৰ 20 হ'লে এইটো হৈ যাব 19 এইটো 19 সেন্টিমিটাৰ একেদৰে এইটো হ'ল 20 সেন্টিমিটাৰ আমি ইয়াতে 19 সেন্টিমিটাৰ ড্ৰ কৰিম 19 সেন্টিমিটাৰ এইটো হ'ল 19 সেন্টিমিটাৰ আৰু এইটো হ'ল 50 ডিগ্ৰী এইটো বাহু আমি জইন কৰি দিলোঁ এইটো বাহু জইন কৰি দিলোঁ এ বি চি পি কিউ আৰ এতিয়া আমি চাওঁ আমি সৰ্বসমতাৰ প্ৰথম স্বীকাৰ্যটো আলোচনা কৰিছোঁ ত্ৰিভুজ এ বি চি এ বি বাহু 20 সেন্টিমিটাৰ এ চি বাহু 19 সেন্টিমিটাৰ আৰু ইহঁতৰ মাজৰ এংগুলটো এই দুটা বাহুৱে সৃষ্টি কৰা অৰ্থাৎ এ বি আৰু এ চি বাহুৱে সৃষ্টি কৰা এংগুলটো হ'ল 50 ডিগ্ৰী একেদৰে পি কিউ আৰৰ পি কিউ বাহু 20 সেন্টিমিটাৰ পি আৰ বাহু 19 সেন্টিমিটাৰ পি কিউ আৰু পি আৰে সৃষ্টি কৰা কোণটো হ'ল 50 ডিগ্ৰী এতিয়া আমাক কৈছে দুটা ত্ৰিভুজৰ যদি দুটা দুটা বাহু সমান হয় আৰু সেই বাহু দুটাই সৃষ্টি কৰা কোণ দুটা যদি সমান হয় তেতিয়াহ'লে এই ত্ৰিভুজ দুটা কি হ'ব
সর্বসম হব তাক আমি সিম্বলত লিখলে লিখতে পারি ত্রিভুজ এ বি সি সর্বসম ত্রিভুজ পি কিউ আই এটা সর্বসম একে ধরনে ইয়াত আকো পেজ নাম্বার 144 144ত উপপাদ্য 7.1 সর্বসমতার কোন বাহু কোন বিন্দু কোন বাহু কোন বিন্দু দুই নম্বর এটো উপপাদ্য কোন বাহু কোন বিন্দু আমি এবার এটো আলোচনা করব কোন বাহু কোন বিন্দু ইয়ার বাবে আমি ইয়াতে দুটা বাহু প্রথম একেবারে দুটা কোশ্চন ছবি আমি ইয়াতে জানিবা এটো চৌবিশ সেন্টিমিটার ড্র করল আর এটো চৌবিশ সেন্টিমিটার ড্র করল 24 সেন্টিমিটার 24 সেন্টিমিটার এতিয়া এটো হল এ বি বাহু এটো হল সি ডি বাহু সি ডি বাহু এতিয়া আমি এ বি বাহুৰ এ বিন্দুক লৈ আমি এটা কোণ আঁকিলো ধৰ এইটো 50 ডিগ্ৰী এইটো 50 ডিগ্ৰী একেধরনের সিডির এটা আমি সিডি বলে নলে পি কিউ বলে নাম পি কিউ পি বিন্দু লয় আমি ইয়াত এটা 50 ডিগ্রি এইটো কোণ অঙ্কন করলো 50 ডিগ্রি এবার আমি বি বিন্দুক লৈ এটা কোণ আঁকি এইটো 40 ডিগ্রি ইয়াতো আমি কিউ বিন্দুক লৈ এইটো 40 ডিগ্রি এই কোণটো হল 40 ডিগ্রি এখানে আমি ইরেজ করে দিছো এ বি সি ইয়াত এনেকে ইরেজ এটা 40 ডিগ্রি এখানে আমি ইরেজ করে দিছো পি কিউ আর এটা আমি চাও আমার উপপাদ্যটো কি কৈছে যে দুটা ত্রিভুজৰ দুটা কোণ সমান হ'ব লাগে কোণ বাহু কোণ বিধি প্রথমত আছিল বাহু কোন বাহু অর্থাৎ দুটা দুটা বাহু সমান আর সেই বাহু দুটাই উৎপন্ন করা কোণ দুটা হয় ইয়াত কৈছে কোন বাহু কোণ অর্থাৎ দুইটা ত্রিভুজত দুটা দুটা কোণ সমান আর এটা বাহু সমান বাহু সমান হব আর সেই বাহুটো দুই মূরত কোণ দুটা সৃষ্টি হয়েছে যেটা ত্রিভুজ দুটা কি হব সর্বসম এটো কিতাপৰ পেজ নাম্বার 144ত এই শর্তটো ধুনীয়াকে দিয়া আছে সর্বসমতার কোন বাহু কোন বিধি ইয়াত কৈছে দুটা ত্রিভুজ সর্বসম হব যদি এটা ত্রিভুজৰ দুটা কোণ আৰু সিহঁতৰ অন্তৰ্গত বাহুটো এই শব্দটো মনলৈ অহা নাছিল অন্তৰ্গত মানে দুটা কোণ আৰু অন্তৰ্গত বাহু ইয়াত এ বি বাহু পি কিউ বাহু তেতিয়াহ'লে ত্রিভুজ দুটা কি হব সর্বসম হব অর্থাৎ এইটো আমি লিখিব পাৰোঁ ত্রিভুজ ইয়াতে ইয়াতে লিখিছো এইফালে যে ত্রিভুজ এ বি সি সর্বসম ত্রিভুজ পি কিউ আর এইটো হল বাহু কোণ বাহু বিধি আর এইটো হল কোণ বাহু কোণ বিধি
ইয়া পিছত আৰু পামগে আমি কিন্তু আমাক প্ৰথম এক্সারসাইজটোৰ কাৰণে এই দুটাই আমাক প্ৰয়োগ কৰিব লাগিছে যে বাহু কোন বাহু বিধি আৰু কোন বাহু কোন বিধি 7.1 আমি এটা ডাইৰেক্টলি 7.1 ৰ এক নম্বৰ কোৱেশ্চনটো লৈ গুচি যাম পেজ নম্বৰ 147 অফ আছে Exercise 7.1. Exercise 7.1. এতিয়া 7.1 exercise টোত আমাক কৈছে এক নম্বৰ কোৱেশ্চনটো চতুৰ্ভুজৰ ABCD AC সমান AD ABA এংগুল এক সমদ্বিখণ্ডিত কৰিছে দেখুৱা যে ত্ৰিভুজ ABC সৰ্বসম ত্ৰিভুজ ABD BC আৰু BD সম্পৰ্কে তুমি কি কৰ এতিয়া আমি প্ৰথম ইয়াৰ ছবিটো আঁকিম যেটো ছবিটো আমাক দিয়া আছে সেইমতে আমি ছবিটো আঁকি লওঁ আমাক কৈছে ABAD এস ইকুয়াল এডি আৰু তো সমানে দুভাগ আছে বুলি কৈছে এসি আমি এইটো জিৰোৰ পৰা এইট ধৰিলোঁ আৰু এইটো মই এটা আন্দাজত ৰাখিম যাতে কোন দুটা সমান হয় এইটো আমি জিৰোৰ পৰা এইট ধৰিলোঁ ABCD ABCD এটা আমাক কি ক'লে ABCD চতুৰ্ভুজৰ AC ইকুৱেল AD ABCD ABCD চতুৰ্ভুজ আৰু তাত কৈছে AC ইকুৱেল AD AC বাহুটোৰ লগত AD বাহুটো সমান বুলি কৈছে ABA এংগুল এক সমদ্বিখণ্ডিত কৰিছে ABA এংগুল এক সমদ্বিখণ্ডিত কৰিছে সমদ্বিখণ্ডিত কৰিলে এই কোণটো CAB আৰু এই কোণটো DAB এই কোণ দুটা কি হ'ব সমান তাৰপৰা কৈছে দেখুওৱা যে ত্ৰিভুজ আমি এটা আগৰ পাঠতে কৰিম নম্বৰ ওৱান চলিউচন দিয়া আছে আমাক কি দিয়া আছে ABCD চতুৰ্ভুজৰ AC ইকুৱেল AD এইটো আমি লিখিম ABCD চতুৰ্ভুজৰ ABCD চতুৰ্ভুজৰ AC ইকুৱেল AD AC ইকুৱেল AD ABA এংগুল এক সমদ্বিখণ্ডিত কৰিছে ABA angle A সমদ B খণ্ডিত কৰিছে তাৰপিছত কৈছে দেখুওৱা যে দেখুৱাব লাগে যে দেখুৱাব লাগে যে ত্ৰিভুজ ABC সৰ্বসম ত্ৰিভুজ ABD
এতিয়া আমি ট্র্যাকটো বনাম কি ধৰণে বা প্ৰথম কথা যেতু এবি এংগুলে সমদ্বিখণ্ড কৰিছে এই কোণটো আৰু এই কোণটো সমান এই কথাটো আমি লিখি লব লাগিব যেতু এবি এ এংগল এ সমদ্বি খণ্ডিত কৰিছে এতেকে এংগল এ বুলি ক'লে এই এংগল এ বি এ এংগল এ সমাধি খাই লৈ কৈছে গতিকে এইটো এংগল সমান হ'ব এটাকে এংগল চি এ বি এংগল চি এ বি ইকুৱেল এংগল ডি এ বি ইকুৱেশ্যন নাম্বাৰ ওৱান এতিয়া আমি এই ত্ৰিভুজ দুটালৈ গুচি যাওঁ এতিয়া ত্ৰিভুজ চি এ বি আৰু ত্ৰিভুজ ডি এ বিৰ পৰা পাওঁ পৰা পাওঁ এ চি ইকুৱেল এ ডি এ চি ইকুৱেল এ ডি এইটো আমাক ব্যাস দিয়া আছে তাৰপিছতে এংগলটো ল'ম এংগল চি এ বি ইকুৱেল এংগল ডি এ বি সমীকৰণ ওৱানৰ পৰা পাওঁ আৰু এ বি ইকুৱেল এ বি এ বি বাহুটো চি এ বি এইটো ত্ৰিভুজতো আছে ডি এ বি এইটো ত্ৰিভুজতো আছে এতিয়া আমি কি লিখিম এ বি ইকুৱেল এ বি ইয়াত লিখিম সাধাৰণ সাধাৰণ বাহু সাধাৰণ বাহু তেতিয়াহ'লে কি হ'ব এই ত্ৰিভুজ দুটা সৰ্বসম হ'ব সৰ্বসম হ'ব আমি ওপৰত লিখি দিওঁ এই কথাটো ওপৰত লিখি দিওঁ এতেকে ত্ৰিভুজ এ বি ডি এ বি ডি এইটো আমি কুৱেশ্যন যিহেতু ঠিকে আছে এইটো এ বি ডি বুলি লিখোঁ ত্ৰিভুজ মই কুৱেশ্যনটো নাচালোঁ এ বি ডি আৰু কুৱেশ্যন মতে যাওঁ এ বি চি চৰি এ বি চি আৰু এ বি ডি একে ত্ৰিভুজ একেটাই ত্ৰিভুজ মই চি এ বি বুলি লিখিছিলোঁ মই লিখিছিলোঁ চি এ বি আমি কুৱেশ্যন মতে কৈছোঁ এ বি চি আৰু এ বি ডি কণ্ডিশ্যন একেটাই এতেকে কি হ'ব আমাৰ ত্ৰিভুজ এ বি চি ত্ৰিভুজ এ বি চি সৰ্বসম ত্ৰিভুজ এ বি ডি এ বি ডি ইয়াতে কি আহিব আমাৰ বাহু কোণ বাহু বাহু কোণ বাহু চিকাৰ এইটোৱে আমাক দেখুৱাবলৈ কৈছিলে এইটো আমি এছ এইচ ইউ ডব্লিউ ই ডি আৰু এটা পাৰ্ট আছে জানি যিটো সেইটো নাজাম এতিয়া আমাক কি কৈছিলে আমি কুৱেশ্যনটো ৰিভিউ কৰোঁ যিহেতু এইখিনিতে মই অকণমান লিখোঁতে আগৰ আখৰ পিছলৈ গ'লোঁ আমাক কৈছে এ বি চি ডি চতুৰ্ভুজৰ এ চি বাহুৰ লগত এ ডি বাহু সমান এ বি এ এংগুল এক সমানে বিভাগ কৰিছে আৰু আমি দেখুৱাব লাগে যে ত্ৰিভুজ এ বি চি সৰ্বসম ত্ৰিভুজ এ বি ডি এতিয়া আমি লিখিলোঁ যিহেতু এ বি এ এংগুল এক সমানে দুভাগ কৰিছে
গতিকে এংগল CAB আৰু এংগল BAB সমান এখানে আমি লিখিছো এটা যেহেতু AB এংগুলে সমদ্বিখণ্ড কৰিছে এটাকে এংগল CAB ইকুৱেল এংগল BAB এই দুটা এংগল সমান এতিয়া ত্ৰিভুজ ABC ABC আৰু ত্ৰিভুজ ABD ABD পৰা পাম কি কি পাম AC ইকুৱেল AD AC বাহুত AD বাহু সমান এটা আমাক দিয়া আছে পছল দিয়া আছে Angle CAB, এটো angle equal angle BAB, এটো angle সমান. CAB equal BAB, সমীকরণ 1 ৰ পৰা পাওঁ. তাৰপিছত আহিল এটো বাহু. AB equal AB, AB বাহুটো ওপৰৰ ত্ৰিভুজটো আছে, অৰ্থাৎ ABC ত্ৰিভুজটো আছে, ABD ত্ৰিভুজটো আছে, সাধাৰণ বাহু. এখানে লিখিছে AB equal AB, দুইটা ত্ৰিভুজটো আছে AB বাহু, সাধাৰণ বাহু. এটাকে ত্ৰিভুজ ABC, সৰ্বসমূহ ত্ৰিভুজ ABD, কি চৰ্ত বাহু কোণ বাহু. এতিয়া আমাৰ কোয়েশ্চনটোত আৰু এটা কথা কৈছে যে BC আৰু BD সম্পৰ্কে তুমি কি কবা সেই কথাটো আমি জানো আমাৰ কমা পাৰ্টটো বহাই দিছো আমাক কৈছে BC আৰু BD BC বাহু আৰু BD বাহু আচ্ছা এই ত্ৰিভুজ দুটা যদি সৰ্বসম হয় যেটো আমি সৰ্বসম বুলি প্ৰমাণ কৰি দিলো আল্টিমেটলি এই বাহু দুটা কি হ'ব সমান কাৰণ এটা চৰ্ত আছে সর্বসম ত্রিভুজের অনুরূপ অংশব সদায় সমান সেই কথা আমি লিখব যেহেতু ত্রিভুজ এ বি সি সর্বসম ত্রিভুজ এ বি ডি এতেকে বি সি ইকুয়াল বি ডি বি সি ইকুয়াল বি ডি ইয়াত আমি এটা বস্তু লিখি দিব পাৰোঁ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ সেইটো ইয়াতে চিপি চিপি বুলি চৰ্তত লিখিব পাৰি মই ইয়াত প্ৰথম জ্যামিতিৰ কাৰণে এইটো পূৰাকৈ লিখিছোঁ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ অৰ্থাৎ সৰ্বসম ত্ৰিভুজৰ কি হয় দুটা সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবিলাক সমান সেইকাৰণে বি চি কল বিডিঅ' ইয়াৰ পিছত যিটো কুৱেশ্যন আছে দুই নম্বৰ যে এ বি চি ডি এটা চতুৰ্ভুজ য'ত এ বি ইকুৱেল বি চি তাৰপিছত কৈছে এংগুল ডি এ বি ইকুৱেল এংগুল চি বি এ ইয়াত দুটা দুই নম্বৰ কুৱেশ্যনত তিনিটা সোমোৱাই দিছে তিনিটা বস্তু প্ৰুফ কৰিব দিছে আমি কুৱেশ্যনটো প্ৰথম লিখি লওঁ এবিসিটি চতুর্ভুজর এডি ইকুয়াল বিসি diagonals corner ABCD F angle angle AD equal BC আচ্ছা এ বি চি ডি চতুৰ্ভুজৰ এ ডি ইকুৱেল বি চি আৰু দিয়া আছে ডি এ বি ডি এ বি ওপৰ এংগলটো ইকুৱেল এংগল চি বি এ
তলায় কিন্তু অ্যাঙ্গেলটা সমান আমি প্রথম লিখি লম ইয়া আছে দুই নম্বর কোয়েশ্চন দুই নম্বর সরি ইয়া আছে এবিসিডি চতুর্ভুজৰ এবিসিডি চতুর্ভুজৰ এডি ইকুৱেল বি চি এডি ইকুৱেল এডি ইকুৱেল বি চি আৰু এংগল ডি এ বি এইটো এংগল ইকুৱেল এংগল চি ডি এ চি ডি এ প্ৰমাণ কৰিব লাগে যে প্ৰমাণ কৰিব লাগে যে এতিয়া আমি একদম কি কৈছে ত্ৰিভুজ এবিডি ত্ৰিভুজ এবিডি সৰ্বসম ত্ৰিভুজ বি এছ চি ত্ৰিভুজ বি এছ চি এবিডি আৰু বি এছ চি ত্ৰিভুজ এবিডি এতিয়া আমি প্ৰমাণ কৰিব লাগে যে লিখিছোঁ গতিকে ইয়াত প্ৰমাণ বুলি লিখি আণ্ডাৰলাইন কৰি ল'ব পাৰোঁ এতিয়া ইয়াত আমি ত্ৰিভুজটো ইয়াত অলপ ডাৰ্ক কৰি দিম এ বি ডি তাৰমানে এইটো ত্ৰিভুজ এইটো হ'ল এ বি বাহু অলপ ডাৰ্ক কৰি দিছোঁ এটা ত্ৰিভুজত এইটো আৰু আনটো হ'ল বি এছ চি বি এ চি এটা বাহু এইটো এটা বাহু এইটো অলপ ডাৰ্ক কৰি দিলোঁ মই এ বি ডি এইটো ত্ৰিভুজ বি এ চি এইটো ত্ৰিভুজ সহজে আছে কাৰণ এইটো বাহুৰ লগত এইটো বাহু সমান বুলি আমাক কৈ দিছে ডি এ বি কোনটোৰ লগত চি বি এ কোনটো সমান বুলি কৈয়ে দিছে আৰু এ বিটো কমন চাইড দুইটা ত্ৰিভুজতে আছে হৈ আছে একো অসুবিধা মাত্ৰ আমি ইয়াত চিষ্টেমেটিকলি লিখি দিলে ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ বি এছ চি পৰা এডি ইকুৱেল বি চি এডি ইকুৱেল বি চি আমি লিখিম ব্যাস আছে তাৰপিছত এংগল ডি এ বি এইটো এংগল ইকুৱেল এংগল চি বি এ এইটো এংগল এংগল ডি এ বি ইকুৱেল এংগল চি ডি এ এইটো আমাক দিয়া আছে আমি ইয়াত লিখি দিম দিয়া আছে তাৰপিছত চাওঁ এইটো মই দুটা আছো মাৰি থৈছোঁ এনেকৈ এ বি বাহুটো ডি এ বি এইটো ত্ৰিভুজতো আছে চি ডি এ এইটো ত্ৰিভুজতো আছে দুইটাতে আছে মানে কমন চাইড সাধাৰণ বাহু এ বি ইকুৱেল এ বি ইয়াত লিখিম সাধাৰণ বাহু এতেকে ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ বি এছ চি
সত্তাটো কি হ'ব বাহু কোন বাহু বা হু বা প্রোভ তে এক নম্বৰটো প্রোভ কৰিলোঁ এটা কথা তিনিটা জ্যামিতি দিয়া আছে দুই নম্বৰ কথা BD equal AC দুই নম্বৰ কথা BD equal AC আমি এটা দুই নম্বৰ লৈ যাম এটো মহাই লৈছো ওপৰখিনি মহাই লওঁ দুই নম্বৰ প্ৰমাণ কৰিব লাগে যে কি প্ৰমাণ কৰিব লাগে বিডি ইকুৱেল এচি বিডি ইকুৱেল এচি ইয়াত লিখিম প্ৰমাণ এইখিনিতে এটা কথা কৈ থওঁ যিহেতু এই ত্ৰিভুজ দুটা সৰ্বসম বুলি আমি প্ৰুফ কৰি দিলোঁ কি কি ত্ৰিভুজ এটা হ'ল ডি এ বি এটা হ'ল চি ডি এ এই ত্ৰিভুজ দুটা সৰ্বসম সৰ্বসম হোৱাৰ লগে লগে কি হ'ব বি বি ইকুৱেল এ চি হ'ব সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবিলাক সমান গতিকে আমি ডি বি ইকুৱেল এ চি কাৰণে এই কুৱেশ্যনটো আকৌ নতুনকৈ এই প্ৰমাণখিনি কৰিব নালাগে যিহেতু এক নম্বৰত আমি এই প্ৰমাণটো কৰি দিওঁ নতুনকৈ আকৌ এই প্ৰমাণটো কৰিব কিন্তু যদি এক নম্বৰ পাৰ্টটো আমাক যেনিবা দিয়া নাই আমি ধৰি ল'লোঁ আমাক এই বস্তু কুৱেশ্যনটো নাই দিয়া প্ৰমাণ কৰা যে এ বি ডি সৰ্বসম বি এ চি নাই দিয়া ছবিটো দি ডাইৰেক্টলি দুই নম্বৰ পাৰ্টটো দি দিছে তেতিয়া কিন্তু আমি এই প্ৰমাণৰ অংশটো প্ৰথম কৰি দেখুৱাই ল'ব লাগিব তাৰপিছতহে সেই কথাটো কিন্তু এই কুৱেশ্যনটোত নালাগে এই কুৱেশ্যনটোত এইকাৰণে নালাগে যে ৰোমান ৱানত আমি প্ৰুফটো কৰি পেলাম কৰি পেলাইছোঁ কাৰণে আমাক সেইটো আকৌ কৰিব লাগে কিন্তু যদি অকল এই কুৱেশ্যনটো দিয়া থাকে অনলি দিছ ৱান তেতিয়া এই প্ৰমাণটো আগত দেখুৱাই ল'ব লাগে এতিয়া আমি ইয়াত কি লিখিম যিহেতু ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ বি এ চি ত্ৰিভুজ এ বি ডি আৰু বি এ চি ঠিক আছে বি এ চি এতেকে BD equal AC সর্ব সম ত্রিভুজৰ অনুৰূপ অংশ প্রোভ মই আকৌ কৈছোঁ যদি এই কুৱেশ্যনটো ধৰি ল'লো এই ৰোমান অংক নাই দিয়া যেনিবা এ বি ডি দেখুৱা যায় ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ বি এ চি নাই দিয়া যায় তেতিয়া ডাইৰেক্টলি এই কুৱেশ্যনটো দিছে তেতিয়া আমি ইতিমধ্যে যিটো পাৰ্ট প্ৰমাণ কৰিছে সেই প্ৰমাণ কৰা পাৰ্টটো লিখি ল'ব লাগে কিন্তু ইয়াত আমি ৰোমান অংকত প্ৰমাণ কৰি থৈছোঁ কাৰণে লিখিবলগীয়া হোৱা নাই কাৰণ এটা কুৱেশ্যনতে বাকী দুটা সোমাই এংগল এ বি ডি ইকুৱেল বি এ চি এংগল এ বি ডি ইকুৱেল বি এ চি এইটো একাই কথা এংগল এ বি ডি মানে এইটো কোণ ইকুৱেল এংগল এ বি ডি এইটো কোণ চৰি এইটো কোণ এংগল এ বি ডি ইকুৱেল এংগল বি এ চি বি এ চি মানে এইটো কোণ এই কোণ দুটা সমান সত্তাকেইটাই হ'ব এই ত্ৰিভুজ দুটা সৰ্বসম কাৰণে সেইটোৱে হ'ব তিনি নম্বৰত আমি এটা লিখি দিব পাৰোঁ প্ৰমাণ কৰিব লাগে কি প্ৰমাণ কৰিব লাগে এংগল এ বি ডি
equal angle BAC প্রমাণ একেবারে লিখব যেহেতু ত্রিভুজ ABD সর্বসম ত্রিভুজ BAC এটাকে অ্যাঙ্গেল ABD equal angle BAC ইয়াত লিখ দিম সর্বসম ত্রিভুজৰ অনুৰূপ অংশ সর্বসম ত্রিভুজৰ অনুৰূপ অংশ আকৌ কৈছো আমাক জানিবা এক নম্বৰ দুই নম্বৰ নাই দিয়া ডাইৰেক্ট এই তিন নম্বৰটোহে দি থলে প্ৰমাণ এই ছবিটো দিছে আৰু প্ৰমাণ কৰিব লাগে এংগুল এ বি ডি ইকুৱেল বি এছ তেতিয়া আমি কি কৰিব লাগিব এক নম্বৰ আমি যে ত্ৰিভুজ দুটা এক নম্বৰ যে ত্ৰিভুজ দুটা সৰ্বসম বুলি প্ৰমাণ কৰি ল'লো এ বি ডি আৰু বি এছ চি ত্ৰিভুজ দুটা সৰ্বসম বুলি প্ৰমাণ কৰি ল'লো সেই পাৰ্টটো প্ৰথম কৰি দিব লাগে আৰু তাৰপিছত এই পাৰ্টটো আনিব কিন্তু এই কুৱেশ্যনটোত তিনিটা কুৱেশ্যন সোমাইছে এক নম্বৰতে ত্ৰিভুজ দুটা সৰ্বসম বুলি আমি প্ৰুফ কৰিব দিছে কৰি ল'লোঁ কাৰণে ইয়াত পুনৰ পুনৰ কৰিবলগীয়া হোৱা নাই কি নহওক ইয়াৰ পিছত তোমালোকৰ 148 পেজৰ কুৱেশ্যন নম্বৰ 3-4 এনেকৈ আছে আৰু এই জ্যামিতি 9-ৰ কিতাপখনত বেছিভাগেই জ্যামিতি আৰু জ্যামিতিত খিনি চল্ভ কৰোঁতে যথেষ্ট সময় লাগে আৰু এতিয়া কথা হ'ল কি যে জ্যামিতিবিলাক চল্ভ কৰা যাওঁতে যথেষ্ট সময় লাগিব আৰু মই প্ৰতিটো ক্লাছতে কৈছোঁ যে প্ৰপাৰ ট্ৰেক বনাই বনাই কৰিব লাগিব সেইকাৰণে আমাক সময়ৰ প্ৰয়োজন হ'ব যিয়ে নহওক তোমালোকে পঢ়া শুনা কৰি থকা কাৰণ ইতিমধ্যে আমি আমাৰ শিক্ষা বিভাগৰ পৰা যিটো গম পাইছোঁ খুব কম সময়ৰ ভিতৰত তোমালোকৰ ইউনিট টেষ্ট হ'ব তাৰপিছত হাফিলেও হ'ব যদিও স্কুল বন্ধ কি ব্যৱস্থাৰে পৰীক্ষাবিলাক পাতিব লাগিব সেইটো আমাক বিভাগে জনাব শিক্ষা বিভাগে মই ভাবিম যে মোৰ এই ক্লাছখিনিৰ পৰা তোমালোক উপকৃত হৈছা আৰু যদি তোমালোকে সঁচাকৈ উপকৃত হৈছা তেতিয়াহ'লে নিশ্চয় মোৰ চেনেলটো তোমালোকে লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা থেংক ইউ